नमस्कार प्रिय छात्र छात्री सकल आंतरदलीय शिक्षण श्रेणी कक्ष ले हातुरुगी रामधेनु तरफ पर तुम लोग आटाइले स्वागत जानालो आशा करो तुम लोग निश्चय कुशले आसा। आज भिडिओटर जरिए आम आलोचना करम मूलत नवम और दशम श्रेणी असमिया विषय अति प्रयोजन एक बारे सहज व्याकरणीय विषय विपरीतार्थक शब्द विषय यहखिनिते एटा कथा कई थौ जे आमि विषयबोर जिमान पारो सिमान सहज भावे पुंखानुपुंखक बुझाबोले कारणे चेष्टा करिम। अनुग्रह करि भिडिओबोर अकनो स्किप नकराकै एकांत मने धैर्य सहकारे चाइ जाबा। तेने होले बोलासुन पलम नकरि आजिर पाठर माजलै जाउ। प्रिय छात्र छात्री सकल विपरीतार्थक शब्द बुलिले प्रथमते इयार लगत जड़ित दुटामान कथा मनलै आहे जिकेटा तुमालुके जानिलै मनत रखाटो अति प्रयोजन बुलि मय भाबु। प्रथमते विपरीतार्थक शब्दनो कि उत्तरत कौ विपरीतार्थक शब्द हैछे एटा शब्दर विपरीत अर्थ बुझुवा बा विपरीत अर्थ बहनकारी शब्द। कोनो कोनो इयाक विपरीत शब्द बा विपरीत अर्थ बुझुवा शब्द बुलिओ कय। द्वितीयते विपरीत शब्द और विपरीत लिंग एक ने उत्तर कौ विपरीत शब्द और विपरीत लिंग एक नए एक कथाखार नजनार कारण जनार पिछतो असवधानता बशत आम छात्र छात्री विपरीतार्थक शब्दबूर लिखोते भूल करे जेने रजार विपरीत शब्द प्रजा निलिखि रानी लिखे ठीक सेदरे देवतार विपरीत शब्द अपदेवता निलिखि देवी लिखे। तृतीयते कौनबूर शब्दर विपरीतार्थक शब्द पा जाए অসমীয়া ভাষাত মূলত বিশেষ্য বিশেষণ আৰু ক্ৰিয়া বিশেষণ পদবোৰৰ বিপৰীতার্থক শব্দ পোৱা যায়। মূল ক্ৰিয়া পদৰো বিপৰীতার্থক ৰূপ পোৱা যায় যদিও হেয়া তেনেই কম। বিভিন্ন ক্ৰিয়া পদ যেনে কৰাৰ নকৰা যোৱাৰ নোযোৱা খোৱাৰ নোখোৱা আদি পদবোৰ সেই ক্ৰিয়াবোৰৰ একো একোটা নয়ার্থক ৰূপহে সেইবোৰক প্ৰকৃতার্থত বিপৰীতার্থক শব্দ বুলিব নোৱাৰি। সময়ৰ প্ৰতি লক্ষ্য ৰাখি আজিৰ ভিডিঅটোত केवल स्वर्णरे आरम्भ शब्दबूर विपरीतार्थक शब्द विषय आलोचना करिम। तेन्ते बोला आमी शब्दबूर लगत परिचय हौं। आमी इतिमध्ये विपरीतार्थक शब्दर संज्ञा कय दिछो तथापिओ लिखित रूपत पुनर एबार तोमालोकक दि दिछो तोमालोकर सुबिधार बाबे विपरीतार्थक शब्दर संज्ञा বা বিপরীতার্থক শব্দ কাক বোলে। কোনো এটা শব্দর বিপরীত অর্থ বুঝা শব্দবোৰক বিপরীত শব্দ বুলি কোৱা হয়। অর্থাৎ এটা শব্দ আন এটা শব্দর বিপরীত অর্থ বহন কৰিব পাৰে বুলি যিবিলাক শব্দই আন এটা শব্দর বিপরীত অর্থ বহন কৰিব পাৰে বা বুজায় সেই শব্দবিলাককে সেই শব্দবিলাককে শব্দটোৰ বিপরীত तार्थक शब्द बा विपरीत शब्द बुली कुआ होय। एतिया आमी किसुमान शब्द लै लैछो। हे शब्दबुर होइसे प्रथमते अकर्मक अक्षम अनुस अनु असल अचेतन अलिख अल्पप्राण অসিংহ অজ্ঞ আৰু অনাবৃষ্টি এইবিলাক শব্দ এতিয়া আমি বিপৰীত শব্দ জানিম। অকৰ্মক সকৰ্মক অক্ষম অক্ষম সক্ষম অনুস অগ্ৰস অনু বৃহৎ অচল সচল অচেতন অবচেতন অলিক সত্য অল্পপ্রাণ মহাপ্রাণ অহিংস হিংসুক অজ্ঞ জ্ঞাত অনাবৃষ্টি অতিবৃষ্টি। আমি আন কিছু শব্দ লৈ লৈছো সেইবিলাক হৈছে অতীত অধ অধ অধম অসীম অনন্ত অনুকূল অনুরাগ অনুরক্ত আকর্ষণ আগমন আর আগত। আমি এতিয়া এই শব্দবিলাকৰ বিপৰীত শব্দ বিচাৰিম।
অতীত, অতীতৰ ভৱিষ্যত, অধ্য, অধ্য মানে ঊৰ্ধ, অধম, অধম মানে উত্তম, অসীম, অসীমৰ সসীম বা সীমিত, অনন্ত, অনন্তৰ অন্ত, অনুকূল, অনুকূলৰ প্ৰতিকূল, অনুৰাগ, বিৰাগ, অনুৰক্ত, বিৰক্ত, আকৰ্ষণ, বিকৰ্ষণ, আগমন, প্ৰস্থান, আগত, অনাগত। আমি আন কিছুমান শব্দ লৈ লৈছো, সেই শব্দবিলাক হৈছে আপোন, আদি, আদিম, আপদ, আৱশ্যক, আবাহন, আবিৰ্ভাৱ, আবৃত, আৰোহণ, আদ্ৰ, আৰ্য। আৰু এই স্বৰবৰ্ণৰ দ্বাৰা আৰম্ভ হোৱা এই শব্দবিলাকৰ বিপৰীত শব্দবিলাক হৈছে আপোন, পৰ, আদি, অনাদি, আদিম, অন্তিম, আপদ, সম্পদ বা নিৰাপদ, আৱশ্যক, অনাৱশ্যক, আবাহন, বিসৰ্জন, আবিৰ্ভাৱ, তিৰুভাৱ, আবৃত, অনাবৃত বা উন্মুক্ত, আৰোহণ, অৱৰোহণ, আদ্ৰ, শুষ্ক, আৰ্য, অনাৰ্য। স্বৰবৰ্ণৰে আৰম্ভ হোৱা আমি আন কিছুমান শব্দ লৈ লৈছো, আলস্য, আশীৰ্বাদ, আসক্ত, আসামী, আস্তিক, আস্থা, ইচ্ছুক, ইতিবাচক, ইহকাল, ইহলোক, ইষ্ঠ। এতিয়া আমি এই শব্দবিলাকৰ বিপৰীত শব্দ জানিম। আলস্যৰ শ্ৰম, আশীৰ্বাদ, অভিশাপ, আসক্ত, অনাসক্ত, আসামী, ফৰিয়াদী, আস্তিক, নাস্তিক, আস্থা, অনাস্থা, ইচ্ছুক, অনিচ্ছুক, ইতিবাচক, নেতিবাচক, ইহকাল, পৰকাল, ইহলোক, পৰলোক, ইষ্ঠ, অনিষ্ঠ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আলোচনাৰ মাজতে তোমালোকক এটা টিপছ দিওঁ। ভিডিঅ'টো চাই থকা সময়ত তোমালোকে নিৰীক্ষণ কৰিছা যে আমি সমস্যাটো দি অলপ সময় ৰৈহে সমাধানবোৰ দিছোঁ, সমস্যাৰ সৈতে একে সময়তে সমাধানবোৰ দি দিয়া নাই। ইয়াৰ ফলত তোমালোকে ভিডিঅ'টোৰ জৰিয়তে অধ্যয়ন আৰু অনুশীলন দুয়োটা সুবিধাই লাভ কৰিবা। ভিডিঅ'টো প্ৰথমবাৰ অধ্যয়ন কৰিবা, দ্বিতীয়বাৰ অধ্যয়নৰ বাবে যেতিয়াই স্ক্ৰীণত সমস্যাটো বা প্ৰশ্নটো আহে তেতিয়াই ভিডিঅ'টো ৰখাই লৈ ভিডিঅ'টোত দিয়া সমাধানবোৰ মনত পেলাই ক'বলৈ চেষ্টা কৰিবা, আৰু পিছত ভিডিঅ'টো প্লে' কৰি তোমাৰ সৈতে একে হৈছে নাই মিলাই চাবা। তোমালৈ শুভেচ্ছা থাকিল। স্বৰবৰ্ণৰে আৰম্ভ হোৱা আমি আন কিছুমান শব্দ লৈ লৈছো, উগ্ৰ, উচ্চ, উজান, উৎকৃষ্ট, উত্তৰায়ণ, উত্থান। তোমালোকে লক্ষ্য কৰিবা উত্থানটো ইয়াতে টাইপ কৰোঁতে হৰ্চৌ দন্তীয়া থত আৰু এটা দন্তীয়া থত থা থা থত আকাৰে থা হ'ব লাগিছিল, কিন্তু ইয়াত কী পেডত ভালকৈ ছাপৰ্ট নকৰাৰ কাৰণে উত্থানটো এনেকুৱা হৈছে। আচলতে উত্থানটো এনেকুৱা নহয়, উত্থানটো আচলতে এনেকুৱাহে। উত্তীৰ্ণ, উদয়, উন্নত, উন্নতি, উন্নীত আৰু এইবিলাক শব্দৰ বিপৰীতাৰ্থক শব্দবিলাক হৈছে উগ্ৰ, শান্ত, সৈন্য, উচ্চ, নিজ, উজান, ভাতি, উৎকৃষ্ট, নিকৃষ্ট, উত্তৰায়ণ, দক্ষিণায়ণ, উত্থান, পতন, উত্তীৰ্ণ, অনুত্তীৰ্ণ, উদয়, অস্ত, উন্নত, অনুন্নত, উন্নতি, অৱনতি বা অনুন্নতি, উন্নীত, অৱনমিত,
স্বৰবৰ দৰে আৰম্ভ হোৱা আন কিছুমান শব্দ আমি আকৌ লৈ লৈছো। উৎকৰ্ষ, উত্তম, উৰ্বৰ, উন্মুখ, উষ্ণ, উপকাৰ, ঊৰ্ধগতি, ঊৰ্ধগামী, উশাহ, ঐক্য আৰু ঐশ্বৰ্য। এইবিলাক শব্দৰ আমি এতিয়া বিপৰীতাৰ্থ শব্দ জানিম। উৎকৰ্ষ, অপকৰ্ষ, উত্তম, অধম, উৰ্বৰ, অনুৰ্বৰ, উন্মুখ, বিমুখ, উষ্ণ, শীতল্য, উপকাৰ, অপকাৰ, ঊৰ্ধগতি, অধোগতি, ঊৰ্ধগামী, অধোগামী, উশাহ, সন্ধ্যা বা সন্ধিয়া, ঐক্য, অনৈক্য, ঐশ্বৰ্য, দাৰিদ্ৰ। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ। এই বিষয়টিৰে পৰৱৰ্তী পাঠ খুব সোনকালে দিবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টিৰ যোগেদি তোমালোকে কিছু হ'লেও লাভৱান হৈছা। যদি এই ভিডিঅ'টিৰ উপৰিও স্বৰবৰ্ণৰে আৰম্ভ হোৱা আৰু কিবা শব্দৰ বিপৰীতাৰ্থক শব্দ জানিব বিচাৰা, তেন্তে মন্তব্য বাকচত তোমালোকৰ শব্দবোৰ দি দিবা, আমি তোমালোকক সহায় কৰিবলৈ যত্নপূৰ্ণ আস্তি চেষ্টা কৰিম। যদি তোমালোকে ভিডিঅ'টি ভাল পাইছা, তেন্তে ভিডিঅ'টিৰ তলতে থকা লাইক বুটামটোত এবাৰ আঙুলি বুলাই দিবা। আৰু যদি তোমালোকে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি লোৱা নাই, তেন্তে এতিয়া ছাবস্ক্রাইব কৰি আমাৰ পৰৱৰ্তী ভিডিঅ'সমূহ পাবৰ বাবে নটিফিকেশ্যন আইকনটি ক্লিক কৰি ঘণ্টা বুটামটি ভুলাই দিবা। শেষত তোমালোকৰ সুস্বাস্থ্য কামনা কৰি পৰৱৰ্তী ভিডিঅ'টিলৈকে বিদায় মাগিছোঁ। তোমালোকৰ দিনটো শুভ হওক। ধন্যবাদ।